হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং। কেনে আছে আপোনালোক? আমি ভালেই আছোঁ। আৰু জিঅ' এতিয়া পঢ়িছে ৰাতিপুৱা, আৰু পঢ়াৰ মাজে মাজে দুষ্ট কৰি আছে। আৰু আজি ৰ'দ দিছে অলপ। আৰু আপোনালোক কেনে আছে জনাব। আৰু মোৰ ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল বাটনটো টিপি দিব, তেতিয়া মোৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। বাইদেউক বাইদেউক লিখি আছে লিখি আছে চাবা অলপ চা ঠিক আছে বাইদেউ মোক লিখি আছো কৈ দিয়া লিখি আছো বাইদেউ মই বাইদেউ মই মই লিখিছো দেই লিখিছো দেই আপুনি আপুনি কোৱা নিচিনাকৈ কোৱা নিচিনাকৈ লিখি আছো লিখি আছো স্কুল খুলিলে স্কুল খুলিলে দেখাম দেই দেখাম দেই হাই ফ্ৰেণ্ডছ, আৰু এতিয়া বাজিছে ৰাতিপুৱা। হাই ফ্ৰেণ্ডছ, আপোনালোকে কি কি সাৱধানতা অৱলম্বন কৰিছে জনাবচোন। আমাৰ চেনিটাইজটোতো ইউজ কৰিবই লাগে, আৰু মাস্ক যিহেতু আগতে এখন এখন ইউজ কৰিছিলে আৰু আজিকালি ডাবল ডাবল ইউজ কৰিবলগীয়া হৈছে। মানে মইতো ক'তো যোৱা নাই, কিন্তু মোৰ মানুহজন যিহেতু গৈ থাকে য'ত ত'ত, সেইকাৰণে ডাবল ডাবল ইউজ কৰিবলৈ দি আছোঁ। আৰু এতিয়া দোকানলৈ গৈছে, দোকান মানে ফাৰ্মাচীলৈ গৈছে, ভিটামিন চি টেবলেট কেইটামান লৈ আনিবলৈ দিছোঁ আৰু সেইটোকে আনিবলৈ গৈছে। আৰু মেকুৰীৰ কাৰণে মাছ, আমাৰ মেকুৰীকেইটা যিহে মাছ নহ'লে ভাত নাখায়, সেইকাৰণে আনিবলৈ দিছোঁ। আৰু এনেকৈ থৈ দিছোঁ মই চেনিটাইজাৰ এটা ইয়াতে, আলহী আহিলে যাতে বহি পেলাই ইয়াতে লগাই ল'ব পাৰে সুবিধা হয়। আলহীনো ক'ত আহিব, তথাপিতো আৰু থৈ দিছোঁ এটা, যিহেতু পটককৈ আৰু ন সাৱধানতা মৰণ নাই বুলি কয় নহয়, সেইটো কাৰণে সাৱধান হৈ আছোঁ। আৰু আপোনালোকে কি কি কৰিছে মোক জনাবচোন কমেণ্টত। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰিলে মোৰ অলপ আগবাঢ়ি যোৱাত সুবিধা হ'ব। ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক। আৰু আজি ৰ'দ দিছে, ৰ'দ অলপ অলপ ওলাইছে আৰু জিও আহা, ই পঢ়ি পেলাই উঠি আহিলে। তুমি ৰাইমছ এটা গাই দিয়াচোন। গুড গুড গুড, সবফালে কাপোৰ কাপোৰ হৈ আছে, এতিয়া ৰ'দটো ওলাইছেহে আৰু। আৰু এইফালে ফেন চেন লগাই জিও গ'ল। পঢ়িবলৈ দিছিলোঁ এনেকৈ, কিতাপ জপালে আৰু কৈ, আৰু মই এফালে ভাজি বনাই আছোঁ পাকঘৰত। ভাজি বনাইছোঁ হেৰি ৰঙলাও ভাজি, চয়াবিন দি, সেয়া বিলাহী চয়াবিন এনেকৈ দি দিছোঁ। ল'ৰাটোৰ যিহেতু পূৰা প্ৰিয় হৈ পৰিছে চয়াবিন, আজিকালি নহ'লে নচলেই আমাৰ ঘৰত, সেইকাৰণে চয়াবিন আলু ৰঙলাও এনেকৈ আলু দি ভাজি দিছোঁ। আৰু দাইল বনোৱা হৈ গ'ল, ভাত বনাইছোঁ। আৰু কি ক'ম, সেয়াই আৰু, এনেকুৱাই চলি আছে খোৱা বোৱা আৰু ঘৰত থকা আমনিদায়ক হৈ পৰিছে গোটেই। আহা জিও জিও লিখা, কেলে বাইদেউ চাই আছে, নিলিখোঁ বুলি কোৱা, লিখিবানে লিখিবানে? আহা লিখাহি, আহা আহা। আজিকালি স্কুল বন্ধ হোৱাৰ পৰা একদম মন যোৱা নাই মানে পঢ়িবলৈ, তাৰমানে কিমান লিখিলা চা, কিমান লিখিলা কদা, এক পেজ হৈছেহে, এক পেজ হৈছেহে। আজি হ্ৰস্বও লিখিব দিছিলে সিহঁতক, নাই নাই নাই, আকৌ দীঘৰটো আছেই, তুমি এতিয়া এইটো লিখি লোৱা, হ্ৰস্বটো লিখি লোৱা এইটো, আৰু এইবোৰ পাপা পিকবিলাক থৈ দিয়া, পাপা পিক থৈ দিয়া, পাপা পিকবিলাক পিছত খেলিবা, নালাগে থৈ দিয়া, তুমি ইয়াত আৰু এক পেজ লিখি লোৱা, এইখিনি ৰাতিকৈ লিখিবা, বাইদেউ চাই আছে কিন্তু। আহা
ইখিনি পিছত ৰাতিকে লিখিবা, দীঘটো ৰাতিকে লিখিবা। তুমি এতিয়া হুঁচৰটো লিখা আৰু দিলে পঢ়িবলৈ, হা আহা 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 আহা। কিমান মাতিব লাগে দেখিছে আপোনালোকে, কিমান চিঞৰি থাকিব লাগে, এনেকুৱা কৰে মানে। আপোনালোকৰবিলাকে কেনেকুৱা কৰিছে জনাবচোন, একদম মানে আহিলে দেই। লিখিব এতিয়া দেই, লিখিবা ন আজিও, সেইবোৰ পিছত চাওঁ, সেইবোৰ জেব্ৰা চেব্ৰা পিছত চাবা। তুমি এতিয়া লিখি লোৱা, জিও লিখি লোৱা, জিও লিখা লিখা। আমাৰ যে জিৱে লিখিব দেই, তাৰপৰা আপোনালোকক দেখাব দেই কেনেকুৱা হৈছে। জিও লিখা, জিও লিখা, লিখা বুলি কৈছে, লিখা। অঁ মই লিখিছোঁ, কৈ দিয়া, অঁ শুনি আছোঁ, লিখা। লিখিম বুলি কৈ দিয়া, এক পেজ হ'ল বুলি কৈ দিয়া। অঁ খুলিব খুলিব, স্কুল খুলিবলৈ মানে পুৰা তাৰ স্কুল যাবলৈ মানে যোনটো উৎসাহ হৈছিলে, মানে উৎসাহ যোনটো পাইছিলে আৰু, ভাল পাইছিলে আচলতে সি। আৰু সেইকাৰণে সি মানে এতিয়া মানে কি হ'ল, প্ৰথম যেতিয়া স্কুল যায় নহয় ল'ৰা ছোৱালীবোৰ, স্কুলত মনটো বহিবলৈ চেষ্টা কৰে, আৰু মন যেতিয়া বহি যায় নহয় তেতিয়া এনেকৈ বন্ধ হৈ গ'লে বহুত দিগদাৰ হয় আচলতে। আমাৰ গাৰ্জেনবিলাকৰ কাৰণেও দিগদাৰ হয় আৰু ষ্টুডেণ্টবিলাকৰ কাৰণে হয়ে, কি কৰিব আৰু। যিহে কৰোণা বতৰ, এনেকুৱা টাইমত স্কুল খুলিলে আৰুহে দিগদাৰ হ'লহেঁতেন। যি কৰিলে চৰকাৰে ভালেই কৰিলে বাৰু স্কুলবোৰ বন্ধ দি, তথাপিতো পঢ়া শুনা কিন্তু কি হৈছে কি হ'বগৈ মই একো ধৰিব পৰা নাই। আপোনালোকে কি ভাবিছে মোক জনাবচোন পঢ়া শুনাটোৰ বিষয়ে আৰু অন্য কাম কাজৰ বিষয়ে, যিহেতু এতিয়া 11:00 বজাত চব বন্ধেই হৈ যায় দোকান পোহাৰ। মানে যিখিনি মানে ব্যৱসায় কৰা, ধৰক যোনখিনিয়ে দিন হাজিৰা কৰা মানুহ, সেইখিনি কিমান কষ্ট ভোগ কৰিবলগীয়া হৈছে, সেইটো মানে ভাবিলে ভয় লগা হৈ গৈছে, মানে এনেকুৱা হৈছে। আকৌ উঠি আহিলে জিও, সেয়া এবাৰ বল লৈ আহি গ'ল, এয়া দেখিলে মই অকণমান উঠি আহিলে সি নবহে আৰু জেগাত। কি ক'ম আৰু, কি হ'ব, দিনৰ দিন ইয়াৰ লগত লাগি থাকোঁতে গৈছে চিঞৰি চিঞৰি, তথাপিতো কাম নিদিছে। টিউশ্যনো দিবলৈ হোৱা নাই ইহঁতক, ইমান সৰুতে টিউশ্যন দিয়াটো ভালো নহয়, যিহেতু টিউশ্যন যদি ইমান সৰুতে দি দিয়া হয় ল'ৰা ছোৱালীক, তেতিয়া মানে টিউশ্যনৰ ওপৰতে ভৰসা কৰি চলিব লাগিব গোটেই জীৱনটো। মানে টিউশ্যনৰ ওপৰত ভৰসা কৰাতকৈ মই ভাবিছোঁ ঘৰত গাৰ্জেনে যিমানখিনি পাৰে পঢ়াবলৈ সিহঁতক, সেনেকৈ মানে পঢ়োৱাটো ভাল মোৰ মতে মানে। আৰু বাকী বেলেগৰ মানে বেলেগ বেলেগ মন্তব্য হ'ব পাৰে, কিন্তু মোৰ মতে সেইটোৱে। আৰু সেইকাৰণে মই পৰাপক্ষত টিউশ্যন দিয়াটো ভবা নাই এতিয়ালৈকে, আৰু যিমানখিনি পাৰোঁ নিজে পঢ়াবলৈ চেষ্টা কৰিছোঁ। হয় ল'ৰা ছোৱালীয়ে কথা নুশুনে, মাক বাপেকলৈ ভয় নাখায় আজিকালি ল'ৰা ছোৱালী, যিহেতু বহুত মৰম কৰা হয় সৰুৰ পৰাই, মৰম কৰা হয়, কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত মানে সেইটো অলপ টানি ধৰিবলগীয়া হৈছে আৰু, এছাইও ল'বলগীয়া হৈছে। তথাপিতো আৰু টিউশ্যনৰ কথা মই এতিয়ালৈকে ভবা নাই, আৰু যিমানখিনি পাৰিছোঁ নিজে পঢ়াইছোঁ আৰু পঢ়াই যাম বুলি ভাবি আছোঁ। আপোনালোকে কি ভাবে জনাবচোন, সেইটোও জনাব দেই। আৰু কি ক'ম, সেইখিনিয়ে আৰু। আৰু একো শ্বপিং টপিং কৰা হোৱা নাই যিহেতু বস্তুবোৰ ক'ৰ পৰা আহে ঠিক নাই, এতিয়া লকডাউন হৈ আছে, বাহিৰতটো বেছিকৈ হৈ আছে বেমাৰটো, সেইকাৰণে আৰু সেয়াই আৰু। আৰু ঘৰতে আছোঁ, ভালে আছোঁ, আপোনালোক কেনেকুৱা আছে জনাব। ঠিক আছে তেতিয়াহ'লে ফ্ৰেণ্ড, আজিলৈ আহিছোঁ, বাই বাই।